এই মুহূর্তৰ এটা বিগ ব্ৰেকিং বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে ভয়ংকৰ গতিত আহি আছে মেছং আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ ভয়ংকৰ গতিত আহি আছে মেছং আৰু আজি বিয়লিৰ ভাগলৈ অধিক ভয়ংকৰ ৰূপ ল'ব মেছংয়ে আমি জনাইছো আজি বিয়লিৰ ভাগলৈ অধিক ভয়ংকৰ ৰূপ ল'ব মেছংয়ে বতৰ বিজ্ঞান বিভাগৰ টুইট বতৰ বিজ্ঞান কেন্দ্ৰৰ টুইট আজি বিয়লিৰ ভাগত ভয়ংকৰ ৰূপ ল'ব মেছংয়ে চলাব কণ্ট্ৰাক প্ৰতি ঘণ্টাত 100 কিলোমিটাৰ বেগত ধ্বংসলীলা চলাব মেছংয়ে ইতিমধ্যে চেন্নাইত জাৰি কৰা হৈছে হাই এলাৰ্ট দক্ষিণ অন্ধ্ৰপ্ৰদেশৰ উপকূলীয় অঞ্চলত কণ্ট্ৰাক সৃষ্টি কৰিব সাগৰীয় ঘূৰ্ণীবতাহে চেন্নাইত মুখলধাৰ বৰষুণৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে চেন্নাই বিমানবন্দৰৰ বহু অংশ এতিয়াও পানীৰ তলত চেন্নাই এতিয়া ভয়ংকৰ বান জলমগ্ন চেন্নাই জনতাক ঘৰৰ পৰা ওলোৱাত নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰশাসনে দুৰ্গতসকলৰ বাবে চৰকাৰে মুকলি কৰিছে কেইবাটাও হেল্পলাইন নম্বৰ আমি নম্বৰকেইটা স্ক্ৰীণত দেখুৱাই দিছোঁ হোৱাটছআপ নম্বৰ 9445477205তো সমস্যা যদি হৈছে সমস্যা সন্দৰ্ভত জনাব পাৰিব প্ৰতিটো সময়তে খষ্টম হৈ আছে NDRF আৰু SDRF ডাঙৰ খবৰ ভয়ংকৰ গতিত আহি আছে মেছং আজি বিয়লিৰ ভাগত অধিক ভয়ংকৰ হ'ব মেছঙৰ গতি আৰু চেন্নাই দৃষ্টান্তৰে কৈছে জলমগ্ন চেন্নাইত ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে প্ৰতি ঘণ্টাত 100 কিলোমিটাৰ বেগেৰে ভয়ংকৰ গতিত আহিছে মেছং আৰু আজি বিয়লিৰ ভাগলৈ অৰ্থাৎ সন্ধ্যা বিয়লিৰ ভাগলৈ অধিক ভয়ংকৰ হৈ পৰিব মেছঙৰ গতি ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে সাগৰৰ পাৰৰ পৰা সকলোকে আঁতৰাই পঠোৱা হৈছে এইবাৰ মেছঙে চলাব কণ্ট্ৰাক আৰু চেন্নাই এতিয়া জলমগ্ন ৰাজপথ বিমানবন্দৰ সকলো পানীৰ তলত এই মুহূৰ্তৰ এটা বিশেষ খবৰ দক্ষিণ ভাৰতত বিশেষকৈ প্ৰভাৱ পৰিব মেছঙৰ দৃষ্টাংক দেখুৱাইছোঁ চেন্নাইৰ দৃষ্টাংক আমি দেখুৱাইছোঁ
মদপথ রাজপথ বাসগৃহ পানির তল তার মাজতে আহিছে এলার্ট বতর বিজ্ঞান কেন্দ্র টুইট টুইট করেছে যে মেসং আহি আছে গতিকে এক ভয়ঙ্কর পরিবেশ পরিস্থিতির সৃষ্টি হয়েছে চেন্নাই আর আজি সন্ধিয়ার ভাগ সন্ধিয়ার ভাগলে মেসঙে খুন্দা মারিব আর মেসঙ্গর প্রভাব বিশেষক দক্ষিণ ভারতের আটাইকেখন রাজ্যতেই পড়ব অনুমান করা হয়েছে দক্ষিণ ভারতের আটাইকেখন রাজ্যতেই পড়ব পারে মেসঙ্গর প্রভাব